চাওক মহটো কি বিশাল এটা মহ দেখিছেনে তেতিয়া মানে বন্ধা জেগাত আছিলে যে এতিয়া চাওক এইটো সৰুটো ন দাঁতি উঠিলে নে এই কাওক এতিয়া চাওক আৰু এইটো সন্মুখত হেল্ল' অৱিকমু ভ্লকলে মই বিক্ৰমে স্বাগতম জনাইছোঁ অন্য এটা ব্লগলৈ আশা কৰোঁ ব্লগটো চাই ভাল পাব আজি আহিছোঁ দীঘল বুঢ়ী শুক্লেশ্বৰ বৰদলৈ ঘৰলৈ আৰু তেওঁৰ মহাল বিক্ৰী কৰিব যিহেতু মহাল দেখাবলৈ আহিলোঁ তো মোক লৈ আহিছিলে মোৰ বন্ধু মানে মনোজ দেউৰী আছে লগতে এইটো আৰু আমি তেতিয়াই আহিলোঁ মহাল দেখাবলৈ আগত আৰু যিহেতু মই ইয়াত এবাৰো অহা নাই তো আজি পাঁচবাৰলৈ আহিলোঁ আহিলোঁ যদি এটা বেয়া লাগিলে মানে মহাল বিক্ৰী কৰিব আৰু সেই বিক্ৰী কৰা খবৰটো দিবলৈহে আহিছোঁ তো যোনে যোনে মানে ডাঙৰ মহ ল'ম বুলি ভাবি আছিলে মহালৰ চাব পাৰে আৰু ডাইৰেক্ট দীঘলগুৰিত আহি শুক্লেশ্বৰ বৰদলৈ ঘৰত আহি কথা পাতিলেই হ'ল মহাল ত' আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ ব'লক ভিডিঅ'টো আৰু এইটো চাওক মহালেই হাল ত ভালকৈ দেখাই আছোঁ আৰু মহালে মানে দুবাৰ দুখন নে তিনিখন চাইকেল আনিছিলে যোৱাবাৰ নে তাৰ তাৰ আগৰবাৰ ন যোৱাবাৰ তাৰ আকৌবাৰ আনিছিলে কোনটো ডাঙৰটোৱে আনিছিলে দুখন আৰু ৰঙা এটা আছিলে সেইটো বেছি লওঁ আৰু তেওঁলোকে মানে একেবছৰে তিনিখন চাইকেল পাইছিলে চাওকে এই দুখন আছে সেইখন বৈধত আৰু টিভি ঘৰত চাগে টিভি আনিছে মানে আগৰ মহালৈ আনিছিলে ন ত' এয়াই আছিলে শুক্লেশ্বৰ বৰদলৈ ডাঙৰ সৰু ল'ৰা আৰু এইফালে তেখেত আছে শুক্লেশ্বৰ বৰদলৈ দেখিছেনে চাইকেল বিলাক আচৰিয়ে উলিয়াই থৈ দিছে আৰু এটা বেয়া খবৰ মানে যিহেতু মহাল বেছি দিব মহাবাৰলৈ নতুন মহ ল'বনে আৰু ন মানে গাই ম'হ আছে যেতিয়া তো এটা নতুন এটা ৰাখিব আৰু যদি নতুনকৈ আনিব মানে আৰু এতিয়া চাওক মহটো কি বিশাল এটা মহ দেখিছেনে তেতিয়া মানে বন্ধা জেগাত আছিলে যে এতিয়া চাওক এইটো সৰুটো ন দাঁতি উঠিলে নে ইচোন চাওক এতিয়া চাওক আৰু এইটো সন্মুখত চাওক শুক্লেশ্বৰ বৰদলৈ সৰু মহটো আৰু এইটো মহে বিক্ৰী কৰিব কিবা দাম চাম ভাবিছেনে কি চিন্তা কৰিছে কিমান বিক্ৰী কৰিব সেইবিলাক ভবাটো নাই আৰু যোনে যাৰ পচন্দ হয় মানে আহিব তেওঁলোকৰ ঘৰত ডাইৰেক্ট আৰু মালিকৰ লগত ডাইৰেক্ট আহি পেলাই কথা পাতি ল'ব দামৰ কথা এনেকৈ ভিডিঅ'ত নকয় বাৰু যদি কাৰোবাক কণ্টেক্ট নাম্বাৰ লাগে মই কণ্টেক্ট নাম্বাৰটো ভিডিঅ'ত দি দিম বাৰু তেতিয়া ডাইৰেক্ট কথা পাতি ল'ব পাৰিব আৰু মহাল কিমান দিনৰ পৰা ৰখাই আছে আপুনি সৰু পায় একে সৰু পায় ন ইয়াতে জন্ম হৈছিলে আৰু আৰু ঘৰৰ পূজা ম'হ মানে চাওকেইটো আৰু আপুনি শুক্লেশ্বৰ বৰদলৈ ডাঙৰ ল'ৰা ন সৰু ন আৰু আপোনাৰ ব দেউতাজন ক'ত আছে আৰু এইফালে আছে সন্মুখত শুক্লেশ্বৰ বৰদলৈ ত' আপুনি কিমান বছৰ আগৰ পৰা মহিছে মই মামাছোঁ মিনিমাম আজিৰ পৰা পোন্ধৰ বিছ বছৰ আগৰ পৰা মানে গম পাইছেনে বহুত আগৰ পৰাই যোজাইছে যেতিয়া চিল দিয়া চিষ্টেম আছিলে মানে যেতিয়া চিলৰ ছিষ্টেম আছিলে কাঠৰ চিল দিছিলে তেতিয়াই মহ যোজাইছিলে তেতিয়াৰ পৰা আজিলৈ মহ আছে এওঁলোকৰ ঘৰত আৰু ইফালে মোৰ বন্ধু আছে তাৰ মহটো এতিয়ালৈ দেখুৱা নাই কেতিয়াবা দিন ভালকৈ দেখাম বাৰু আৰু এইফালে চাওক এইটো সৰু মহটো দেখিছেনে ইয়াক যোৱাবাৰ যোজাইছিলেনে জোৰে নহ'ল নেকি আৰু মহটো মানে যাৰ ওচৰত জোৰে নহ'ল চাওক বোম এডাল মহ কিন্তু মানে গাড়ী চাড়ী মাৰি থাকে যে সেইকাৰণে ইমান অফাৰ চেহেৰা হৈ থকা নাই কিন্তু তথাপিও চাওক কেনেকুৱা ডিজাইনেবল হৈ আছে মহটো বেছিনে কিমান ওখ চাই হেৰিটো চাই গম পাইছে আপোনালোকে আপুনি ওচৰত আহি দিয়কচোন চাওক মহটো হাইটটো চাই ল'ব পাৰিব এনেকৈ বেছিনে দেখাই আৰু যোনে ডাঙৰ ম'হ বিচাৰি আছিলে সেই তেওঁলোকৰ কাৰণে আজি এইটো সন্মুখত চাওকেশ্বৰ শুক্লেশ্বৰ বৰদলৈ দীঘল বৰী তেওঁলোকৰ ঘৰত আহিলে তেওঁলোকৰ ডাঙৰ মহশাল বিক্ৰী কৰিব মানে ত' যোন উৎসুক আছে ডাঙৰ ম'হ ল'বলৈ চেষ্টা কৰি আছে তো তেওঁলোকৰ কাৰণে এইটো মহ আছে সন্মুখত চাওক কি ডিজাইন ডিচাইন সিংযোৰ চাওক কি ধুনীয়া হৈ আছে দেৰি এখন নমাই দিলে চাওকময় এইবাৰ যোজাবলৈতো নিনিবই চাগৈ আৰু যদি বিক্ৰী হৈ যায় গম পাইছেনে তো ইমান দিন তেওঁলোকৰ ঘৰলৈ অহা নাছিলোঁ আৰু মই যেতিয়া আহিলোঁ তেতিয়া খবৰটো পাইছোঁ বিক্ৰী হ'ব বুলি সেইটো কাৰণে অকণ বেয়া লাগিলে চাওক মহাল ডাঙৰ এইটো সৰু মহটো আৰু ইয়াৰ লগতে ডাঙৰ মহটো আছে সেইটো এবাৰ দেখাই দিম বাৰু এই দাঁতি উঠা কেইবছৰমান হৈছে বাৰু ইয়াৰ মানে এটা এটা ছিজন গৈছে আৰু দাঁতি উঠিবলৈ এইটো ছেকেণ্ড ছিজন হয় দাঁতি উঠাৰ আৰু এইটো তেওঁলোকৰ সৰুটো আৰু লগতে আছে ডাঙৰটো ডাঙৰটো এবাৰ দেখাবলৈ চেষ্টা কৰিম তো বলক ভিডিঅ'টো আৰম্ভ কৰিছোঁ ভয়ানকটো উলিয়াব এতিয়া এইটো এটা ভয়ানক মহ চাওক সন্মুখত তাক উলিয়াই আনিব ৰ'ব এই দিছেনে ইয়াৰ স্বাস্থ্য কিন্তু ধুনীয়া হৈ আছে আৰু এইটো এওঁলোকৰ ডাঙৰ মহটো চাওক সন্মুখত এইফালে উলিয়াওকচোন দাদা এবাৰ চাওক স্বাস্থ্য কেনেকুৱা মজা হৈ আছে দিছেনে আৰু সি নিজে খায় হে কাঁহ তাক ইমান খুৱাই থাকিব নালাগে মানে কাঁহ নিজেই খায় সেইটো এটা ভাল গুণ আছে চাওক এইটো অঁ বাটতে উলিয়াই দিয়ে নেকি তাৰ পৰা আৰু এইটো সন্মুখত চাওক ডাঙৰটো সেইটো সেই ভয়ানকটো দিছেনে পূৰা শিঙৰ ডিজাইন ৰহমচা ষ্টাইলৰ অলপ চাওক চেহেৰা কি ধুনীয়া হৈ আছে ইয়াৰ সম্ভৱ আৰু বাহিৰত এবাৰ উলিয়াই দিছে ডাঙৰো চাব এতিয়া বাহিৰত আইনক মানে গম পাইছেনে আৰু এইটো সন্মুখত চাওক শুক্লেশ্বৰ বৰদলৈ ডাঙৰ মহটো দিছেনে স্বাস্থ্য বিৰাট ধুনীয়া হৈ আছে ইউটো আপোনালোকৰ ঘৰৰে মহ ন অঁ মানে গম পাইছেনে সি এক বছৰমান ডাঙৰ হ'ব আৰু সি একবছৰমান বয়সত সৰু হয় ইয়াতকৈ সেইকাৰণে কৈছে এইটো ডাঙৰ মহটো চাওক আৰু সি ভয়ানক আছে গম পাইছেনে আৰু দেখিয়ে গম পাইছে নহয় এই সি ভয়ানক আছে দেই ভয়ানক হৈ আছে ইয়াক যোজাইছিলে ন যোৱাবাৰ যোৱাবাৰ ইয়াক ক'ত ক'ত যোঁ আছিলে পাওঁ যে যুঁজাইছিলে ন এই কানা এডাৰ লগত যোঁ আছিলে খালি অঁ সেইটো চাওক ভয়ানক হৈ আছে এইবাৰ আৰু এইহাল মহ দুয়োটা ম'হ বিক্ৰী কৰি দিব তো কোনোবা ইচ্ছুক পাৰ্টি আছে যদি যুঁজোৱা পাৰ্টি মানে বেপাৰী দাদাহঁতক ইমান বেচিবলৈ ইচ্ছা কৰা নাই ত' যুঁজোৱা পাৰ্টি হ'লে তেওঁ বিক্ৰী কৰি দিম বুলি কৈ আছে মানে চাওক সন্মুখত তাক মানে ক'তো যাব দিয়া নাই যে কি ৰূপাই লাগি সেই দিছেনে তাক ভয়ংকৰ ৰূপ লৈ আছে চাওক যাহ যাহ আৰু এইটোৱে আছিলে শুক্লেশ্বৰ বৰদলৈ ডাঙৰ মহটো বাকী ইমান দিগদাৰ নকৰে বাৰু ঠাণ্ডাই মহটো কিন্তু অলপ মানে বাহিৰত উলিয়ালৈ গ'লে অকণমান দিগদাৰ কৰে আৰু এইটো চাওক আৰু খোৱা বোৱাত সেই নিজে খাই থাকে গম পাইছেনে চাওক আৰু এইটো সন্মুখত দেখি থকাতে হৈছে শুক্লেশ্বৰ বৰদলৈ ডাঙৰ মহটো আৰু যোৱাবাৰ এখনহে যুঁজালে ইয়াক আৰু বাকী ফিল্ডত নিনিলেই চাগে ন বেছি দূৰত এইবাৰতো নিয়া ইমান আশা নাই বাৰু যিহেতু